काजल न लागे लिपस्टिक न लागे फुट कपाলত लगाले जानने बहुते कालरे मरि যাব কালত মোৰ আছে আছে জাননে হইলনা ধৰা আছে লাখতে গাইজ ওয়েলকাম টু সুমিজ ব্লগস মই আজি আপোনালোকক মই কৰা সেকেন্ড ব্ৰাইডেল মেকআপটো দেখুৱাম এতিয়া মই যাব ওলাইছো লখৰা বামুনপাৰা বুলি কয় মই কেনেকুৱা মেকআপ কৰিম আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে দেখুৱাম আপোনালোকে ভিডিঅ'টি ভালদৰে চাব আমি যাব ওলাই আহিছো আমি গৈ আছো ব্ৰিজ পালো আপোনালোকক গৈ পাই লোকেশনটো মই দেখুৱাই আছো ঘৰটো হাইৱেৰ পৰা অকণমান ভিতৰত হয় আমি বামুনপাৰা চকৰ পৰা এয়া অলপ সোমাই আহি ঘৰটো পালো হাউচ নং 7 বুলি কৈছিলে আমি পাই গলো আহি এই বিছনাখনত সকলোবোৰ বস্তু উলিয়াই ৰেডি কৰি লৈছোঁ তাইক মই ফেচ ৱাছ কৰি আহিব দিছিলোঁ লিটল ব্ৰাইড হয় বাৰু এজনী লাষ্ট কৰিছে ভিডিঅ' কৰাই এইজনী হৈছে আজি মেকআপ কৰিবলগীয়া কইনাজনী মই তাইক এবাৰ ভালদৰে দেখুৱাই দিছোঁ মই এতিয়া তাইক মেকআপ কৰিম আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব যদিহে আপোনালোকে তাইৰ ফুল এণ্ড ফাইনেল লুকটো চাবলৈ বিচাৰে কিছুমান কমেডি হয় আৰু তাইক প্ৰেজেণ্ট দিছে তাকো এইটো মুহূৰ্তত চাওকচোন আইলিনা লগাই আছিলোঁ মই তাই হেনো চকুত কাজল লগাবলৈ নিদিয়ে আইলিনা বোলে এদিনো লগাই পোৱা নাই মোক কৈ আছে নালাগে মাকে অকণমান জোৰ কৰাৰ পিছত অলপ দিলে আৰু লগাব কাজল লগাব নাপালোঁ বাৰু ৱাটাৰ লাইনত ওপৰত লগোৱাই নাই তলত অকণমান নিউড লাইনাৰ কিবা কৈ জোৰ কৰি লগাই দিছোঁ একচুৱেলি টিকলি কইনা যে সেইকাৰণে তাই কান্দিবই বিচাৰে যেনেকৈ নহওক তাইক বাৰু ৰেডি কৰিলোঁ এতিয়া আপোনালোকক ফুল লুকটো দেখুৱাই আছোঁ তাইক বিবাহ ভৱনলৈ লৈ আহিছে ময়ো আহিলোঁ লগত ৰিচিপশ্যন পাৰ্টি ইয়াতে হ'ব মা উৰ্বা বিবাহ ভৱন আইলেছ নলগালে তাই মাস্কাৰাও লগাব নাপালোঁ বাৰু মানে গোটেইখিনি কমপ্লিট কৰিব দিয়া নাই তাই বোলে কষ্ট পায় তথাপিও বাৰু কেনেকুৱা লাগিছে জনাবচোন গাইজ আপোনালোকৰ স্পেচিয়েল ডেট আপোনালোকে মোক বিচাৰিব পাৰে মই তাৰ বাবে ডেছক্ৰিপশ্যনত মোৰ ফেচবুক ID আৰু ইনষ্টাগ্ৰামৰ লিংক দি দিম তাত আপোনালোকে মোক কণ্টেক্ট কৰিব মই আজিৰ লোকেশ্যনটো আপোনালোকক চাৰিওফালে এবাৰ দেখুৱাই দিছোঁ এইজনী কইনাৰ মা তেখেতকো অকণমান মেকআপ কৰি দিছোঁ বাৰু একচুৱেলি হাবিয়ে মোক ইয়াৰ পৰা নিবলৈ আহিব তেওঁ আহি পোৱা নাই ইয়াতে আকৌ খানা ৰেডি হৈ গৈছে মোক খাই যাবলৈ ক'লে সেয়েহে মই ভাবিলোঁ খাই যাওঁ আপোনালোকক এবাৰ দেখুৱাই দিছোঁ ৰৈ থাকিব নোৱাৰি আৰু দেই গাইজ খাই লওঁ মই এতিয়া ভিডিঅ'টিৰ জৰিয়তে মই তাইৰ কেইখনমান ধুনীয়া ফটো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ বাৰু কেনে লাগিল গাইজ কমেণ্টত জনাবচোন খাই বৈ উঠি মই এতিয়া
যাবলৈ ওলালোঁ। আপোনালোকে ভিডিঅ'টি কেনে পালে জনাব গাইজ, আৰু ভিডিঅ'টি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। বাই বাই গাইজ।